আইতা ও আইতা মাটি আহিছে এফালে জানে কি একদম উৎকণ্ঠাত লীলা গাইটি আহিছে লৰ মাৰি বাহিৰলৈ ওলাই আহি দেখিছে লীলা গাই লীলা গাই হেৰি নহয় ককাইটি তোৰটো গছ কটা কাম হৈ গ'ল এতিয়াও তই সদায় আহ কিয় তেতিয়া লীলাকান্তই কয় হেৰি নহয় জানে কি তোক দেখি বৰ ভাল লাগে মোক দেখি ভাল লাগিল বুলিয়ে যদি সদায় আহিবলৈ লওঁ তেন্তে মৰিবি ঐ এটা কাম কৰ নহ'লে মোৰ ফটো একোটিকে তুলি ল চাইও থাকিবি আৰু আমাৰ ঘৰলৈ অহা বদনামৰ পৰা হাতো মাৰিবি চাচোন চাচোন জানে কি মই তোৰ কাৰণে কি আনিছোঁ ৰঙা ফুলাম পাৰি চাদৰ এইখনেৰে মইনো কি কৰিম তয়ে ৰাখি তই পিছত তোৰ কামত আহিব তেনেকুৱাতে আইতাক ওলাইহে আইতাকৰ চিন্তা জানে কি কেনেকৈ বিয়া দিব পাৰি আইতা অ আইতা মাতি আহিছে এইফালে জানে কি একদম উৎকণ্ঠাত লীলা গাইটি আহিছে লৰ মাৰি বাহিৰলৈ ওলাই আহি দেখিছে লীলা গাই লীলা গাই হেৰি নহয় ককাইটি তোৰটো গছ কটা কাম হৈ গ'ল এতিয়াও তই সদায় আহ কিয় তেতিয়া লীলাকান্তই কয় হেৰি নহয় জানে কি তোক দেখি বৰ ভাল লাগে মোক দেখি ভাল লাগিল বুলিয়ে যদি সদায় আহিবলৈ লওঁ তেন্তে মৰিবি ঐ এটা কাম কৰ নহ'লে মোৰ ফটো একোটিকে তুলি ল চাইও থাকিবি আৰু আমাৰ ঘৰলৈ অহা বদনামৰ পৰা হাতো মাৰিবি চাচোন চাচোন জানে কি মই তোৰ কাৰণে কি আনিছোঁ ৰঙা ফুলাম পাৰি চাদৰ এইখনেৰে মইনো কি কৰিম তয়ে ৰাখি তই পিছত তোৰ কামত আহিব তেনেকুৱাতে আইতাক ওলাইহে আইতাকৰ চিন্তা জানে কি কেনেকৈ বিয়া দিব পাৰি আইতা অ আইতা মাতি আহিছে এইফালে জানে কি একদম উৎকণ্ঠাত লীলা গাইটি আহিছে লৰ মাৰি বাহিৰলৈ ওলাই আহি দেখিছে লীলা গাই লীলা গাই হেৰি নহয় ককাইটি তোৰটো গছ কটা কাম হৈ গ'ল এতিয়াও তই সদায় আহ কিয় তেতিয়া লীলাকান্তই কয় হেৰি নহয় জানে কি তোক দেখি বৰ ভাল লাগে মোক দেখি ভাল লাগিল বুলিয়ে যদি সদায় আহিবলৈ লওঁ তেন্তে মৰিবি ঐ এটা কাম কৰ নহ'লে মোৰ ফটো একোটিকে তুলি ল চাইও থাকিবি আৰু আমাৰ ঘৰলৈ অহা বদনামৰ পৰা হাতো মাৰিবি চাচোন চাচোন জানে কি মই তোৰ কাৰণে কি আনিছোঁ ৰঙা ফুলাম পাৰি চাদৰ এইখনেৰে মইনো কি কৰিম তয়ে ৰাখি তই পিছত তোৰ কামত আহিব তেনেকুৱাতে আইতাক ওলাইহে আইতাকৰ চিন্তা জানে কি কেনেকৈ বিয়া দিব পাৰি